নমস্কাৰ এই মুহূৰ্তত এটা অতি খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। হঠাৎ বতৰে কাল ৰূপ ধাৰণ কৰিছে আৰু এই মুহূৰ্তত গুৱাহাটী মহানগৰীত ধাৰাষাৰ বৰষুণৰ কবলত পৰিছে গুৱাহাটী মহানগৰ। গুৱাহাটী মহানগৰ কেইবাটাও প্ৰান্তত এই মুহূৰ্তত পানী জমা হোৱাৰ খবৰ আহি পৰিছে আৰু ধাৰাষাৰ বৰষুণ দিয়া হৈছে গুৱাহাটীত। সবিশেষ এই মুহূৰ্তত টাইমত দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। হঠাৎ সলনি হ'ল গুৱাহাটীৰ বতৰ, হঠাৎ বতৰে কাল ৰূপ ধাৰণ কৰিছে। মাত্র কিছু সময়লৈকে বতৰ ফৰকাল হৈ আছিল, হঠাৎ বতৰ সলনি হৈছে আৰু ধাৰাষাৰ বৰষুণ এই মুহূৰ্তত গুৱাহাটী মহানগৰ। গুৱাহাটীত প্ৰচণ্ড বৃষ্টিপাত, গুৱাহাটীৰ কেইবাটাও প্ৰান্তত ধাৰাষাৰ বৰষুণ অহাৰ খবৰ আহিছে। কেইবাটাও প্ৰান্তত এই মুহূৰ্তত প্ৰচণ্ড বৃষ্টিপাত, ঠায়ে ঠায়ে পানী জমা হোৱাৰ খবৰ আহি পৰিছে। এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ জনাই আছো, হঠাৎ গুৱাহাটীত বতৰে কাল ৰূপ ধাৰণ কৰিছে আৰু এই মুহূৰ্তত ধাৰাষাৰ বৰষুণ দিয়া পৰিলক্ষিত হৈছে। কিছু সময়ৰ ভিতৰতেই, মাত্ৰ কেইটামান মুহূৰ্তৰ ভিতৰতেই হঠাৎ বতৰে কাল ৰূপ ধাৰণ কৰিছে, বতৰ পৰিৱৰ্তন হৈছে। গুৱাহাটীৰ জি এছ ৰোডৰ বিভিন্ন প্ৰান্ততো পানী জমা হোৱাৰ তথ্য আমি লাভ কৰিছোঁ আৰু এই মুহূৰ্তত আমাৰ হাতত দৃশ্যাংশ আহি পৰিছে। আমি দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ গুৱাহাটীৰ প্ৰচণ্ড বৃষ্টিপাত। ব্যস্ত গুৱাহাটী মহানগৰত এই মুহূৰ্তত প্ৰচণ্ড বৃষ্টিপাত, আমি দৃশ্যাংশ দেখুৱাইছো। হঠাৎ বতৰ সলনি হৈছে, দিনৰ ভাগলৈকে বতৰ ফৰকাল আছিল, তাৎক্ষণিকভাৱে বতৰ সলনি হৈছে, বতৰে কাল ৰূপ ধাৰণ কৰিছে আৰু এই মুহূৰ্তত প্ৰচণ্ড বৃষ্টিপাত আৰু প্ৰবল বৃষ্টিপাতৰ কবলত পৰিছে গুৱাহাটী। আমি দৃশ্যাংশ দেখুৱাইছো, এয়া গুৱাহাটীৰ দৃশ্যাংশ। সদা ব্যস্ত জি এছ ৰোডত এইদৰে বৰষুণ দিয়াৰ বাবে বিভিন্ন প্ৰান্তত পানী জমা হোৱাৰ খবৰ আহি পৰিছে। কিছু সময়ৰ পাছতেও আমি পোনপটীয়া সম্প্ৰচাৰত এই দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম। গুৱাহাটীত এই মুহূৰ্তত প্ৰবল বৃষ্টিপাত, গুৱাহাটীৰ কেইবাটাও প্ৰান্তত প্ৰচণ্ড বৰষুণ, এয়া আমি দৃশ্যাংশ দেখুৱাইছোঁ। বিভিন্ন প্ৰান্তৰ পৰা বহুলোকে আমালৈ দৃশ্যাংশ প্ৰেৰণ কৰিছে। গুৱাহাটীৰ কেইবাটাও প্ৰান্তত, গুৱাহাটীৰ আশে পাশে এইদৰে ধাৰাষাৰ বৰষুণ দিছে, ঠায়ে ঠায়ে বতাহ পলাৰ খবৰ আহিছে। বতাহ বৰষুণৰ কবলত পৰিছে গুৱাহাটী মহানগৰীৰ পাৰ্শ্বৱৰ্তী অঞ্চলসমূহ আৰু গুৱাহাটী মহানগৰতো এই মুহূৰ্তত প্ৰবল বৃষ্টিপাতৰ খবৰ আহিছে। সেই দৃশ্যাংশ আমি দেখুৱাইছোঁ, ঠায়ে ঠায়ে বৰষুণ আৰু ঠায়ে ঠায়ে পানী জমা হোৱা পৰিলক্ষিত হৈছে। হঠাৎ বতৰ পৰিৱৰ্তন হৈছে, হঠাৎ বতৰ সলনি হৈছে আৰু এই মুহূৰ্তত গুৱাহাটীৰ জি এছ ৰোডকে ধৰি পাৰ্শ্বৱৰ্তী যিসমূহ অঞ্চল আছে সেই অঞ্চলসমূহতো বতৰ পৰিৱৰ্তন হোৱা পৰিলক্ষিত হৈছে। আমি এই দৃশ্যাংশ দেখুৱাইছোঁ, সদা ব্যস্ত জি এছ ৰোডৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ। জি এছ ৰোডতো এইদৰে পানী জমা হৈছে ঠায়ে ঠায়ে, সেই তথ্য আমি লাভ কৰিছোঁ। ধাৰাষাৰ বৰষুণ দিছে আৰু হঠাৎ বতৰ পৰিৱৰ্তন হৈছে। যদি পোনপটীয়া সম্প্ৰচাৰত আমি এই মুহূৰ্তত পাইছোঁ, তেতিয়াহ'লে আমি পোনপটীয়া সম্প্ৰচাৰৰ দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰিম যে এই মুহূৰ্ততো প্ৰচণ্ড বৃষ্টিপাত, সন্ধিয়া হৈ আহিছে কিন্তু গুৱাহাটীত প্ৰবল বৃষ্টিপাত। দৃশ্যাংশ আগবঢ়াইছে এই মুহূৰ্তত গুৱাহাটীত প্ৰবল বৃষ্টিপাতৰ দৃশ্যাংশ আমাৰ হাতত আহি পৰিছে আৰু আমি পোনপটীয়া সম্প্ৰচাৰত কিছু দৃশ্যাংশ দেখুৱাইছোঁ। ধাৰাষাৰ বৰষুণৰ কবলত পৰিছে গুৱাহাটী। মাত্ৰ কিছু সময়লৈকে বতৰ ফৰকাল হৈ আছে, কিছু সময় আগলৈকে আৰু এই মুহূৰ্তত হঠাৎ পৰিৱৰ্তন হৈছে, কাল ৰূপ ধাৰণ কৰিছে পাৰ্শ্বৱৰ্তী অঞ্চলসমূহতো, গুৱাহাটীৰ পাৰ্শ্বৱৰ্তী অঞ্চলসমূহতো বতাহ বৰষুণ অহাৰ খবৰ আহি পৰিছে আৰু ঠায়ে ঠায়ে এই মুহূৰ্তত গুৱাহাটীত পানী জমা হোৱাৰো খবৰ আহিছে। আমি কেতবোৰ দৃশ্যাংশ দেখুৱাইছোঁ, হঠাৎ বতৰ সলনি হৈছে, হঠাৎ বতৰে কাল ৰূপ ধাৰণ কৰিছে আৰু হঠাৎ গুৱাহাটী মহানগৰীত বতৰ পৰিৱৰ্তন হোৱা পৰিলক্ষিত হৈছে। আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ, গুৱাহাটীৰ বিভিন্ন প্ৰান্তৰ পৰা আমাৰ হাতলৈ এই দৃশ্যাংশ আহিছে। গুৱাহাটীৰ পাৰ্শ্বৱৰ্তী অঞ্চলসমূহৰ দৃশ্যাংশ আমাৰ হাতত আহি পৰিছে। বতৰ পৰিৱৰ্তন হৈছে, কাল ৰূপ ধাৰণ কৰিছে বতৰে আৰু ধাৰাষাৰ বৰষুণ দিছে গুৱাহাটীৰ কেইবাটাও প্ৰান্ত, ঠায়ে ঠায়ে পানী জমা হোৱাৰ খবৰ আহিছে। এতিয়াও গুৱাহাটীৰ এজাক বৰষুণতে গুৱাহাটীৰ কেইবাটাও প্ৰান্তত পানী হোৱাই সেই কথা ইতিমধ্যে আমি জানো, কিন্তু আজি ধাৰাষাৰ বাবে বৰষুণ দিছে। মাত্ৰ কিছু সময় পূৰ্বৰে পৰা গুৱাহাটীৰ বিভিন্ন প্ৰান্তত প্ৰবল বৃষ্টিপাত আৰু এই মুহূৰ্তত আমি জি এছ ৰোডৰ দৃশ্যাংশ দেখুৱাইছোঁ। সদা ব্যস্ত জি এছ ৰোডতো প্ৰবল বৃষ্টিপাতৰ বাবে ঠায়ে ঠায়ে যান বাহন ৰখাই দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু প্ৰবল বৃষ্টিপাত হৈছে, জি এছ ৰোডৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ। সন্ধিয়া হৈ আহিছে কিন্তু হঠাৎ বতৰে কাল ৰূপ ধাৰণ কৰিছে, বতৰ পৰিৱৰ্তন হৈছে, বতাহ বলিছে গুৱাহাটীত আৰু কেইবাটাও প্ৰান্তত গুৱাহাটীত প্ৰবল বতাহ বৰষুণৰ খবৰ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে।
আমি খেলি সাংখৰ দেখুৱাইছো গুৱাহাটীৰ কেবাটাও প্ৰান্তত এই মুহূৰ্তত পানী জমা হোৱাৰ খবৰ আহিছে আৰু গুৱাহাটীত প্ৰবল বৃষ্টিপাত ধাৰাকাৰ বৰষুণ গুৱাহাটীৰ কেবাটাও প্ৰান্তত হঠাৎ বতৰ সলনি হৈছে বতৰে কালৰূপ ধাৰণ কৰিছে আৰু গুৱাহাটী মহানগৰীৰ পাৰ্শ্ববৰ্তী অঞ্চলসমূহতো এই মুহূৰ্তত প্ৰবল বতাহ বৰষুণৰ খবৰ আহিছে।